হেল্ল' এভৰিৱান ৱেলকাম বেক টু আৰ চেনেল টুৱেণ্টি ছেভেন জুলাই কাৰেণ্ট এফেয়াৰ্ছলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ যদিহে আপোনালোকে এনেকুৱাবিলাক আগলৈও পাই থাকিব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিটো বেল আইকন আছে সেইটো অলত ক্লিক কৰি ল'ব আজিৰ ফাৰ্ষ্ট নিউজটো হৈছে বি এছ য়েডিয়ুৰাপ্পা যিজন এজ কৰ্ণাটকাৰ চিফ মিনিষ্টাৰ হয় ঊনৈছ নম্বৰ চীফ মিনিষ্টাৰ হয় আৰু তেখেতে নিজৰ চীফ মিনিষ্টাৰ পদৰ পৰা ৰেজিগনেশ্যন দিছে তাৰমানে ৰিজাইন কৰিছে আৰু তেখেতৰ চৰকাৰখনে দুবছৰ চলালে কৰ্ণাটকা আৰু তেখেতৰ বয়স ছেভেণ্টি এইট ইয়াৰ্ছ আৰু কৰ্ণাটকাৰ কেপিটেল হৈছে বেংগালুৰু নেক্সটটো হৈছে আজিৰ দিনটোতে চি আৰ পি এফৰ এইট্টি থাৰ্ড ৰেজিং ডে চেলিব্ৰেট কৰা হৈছে আৰু চি আৰ পি এফ হৈছে ইণ্ডিয়াছ লাৰ্জেষ্ট চেণ্ট্ৰেল আৰ্ম ফ'ৰ্ছ কাৰ আণ্ডাৰ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চ আণ্ডাৰ হ'ল আৰু ফাৰ্ষ্টত একদম চি আৰ পি এফ যেতিয়া হৈছিলে তেতিয়া কেতিয়া হৈছিলে যে নাইণ্টিন থাৰ্টি নাইনৰ টুৱেণ্টি ছেভেন জুলাই তাৰিখে হৈছিলে কি হিচাপে হৈছিলে ক্ৰাউন ৰিপ্ৰেজেণ্টেটিভ অফ পুলিচ আৰু যেতিয়া আমাৰ ভাৰত স্বাধীন হ'ল তাৰপাছত নাইণ্টিন ফ'ৰ্টি নাইনৰ টুৱেণ্টি এইট ডিচেম্বৰ তাৰিখে এইটো কি হ'ল চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ হ'ল আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে নিউ দেলহিত আমি যোৱাকালি কাৰেণ্ট এফেয়াৰ্ছত ইয়াৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ নেক্সটটো হৈছে ইণ্ডিয়াৰ এটা টপ ক্ৰেডিট এজেঞ্চি ক্ৰেডিট ৰেটিং এজেঞ্চি সেইটো হৈছে কেয়াৰ ৰেটিংছ আৰু এই কেয়াৰ ৰেটিংছে ভাৰতৰ যিটো জি ডি পি জি ডি পিৰ ওপৰত এটা ইষ্টিমেটেড জি ডি পি প্ৰকাশ কৰিছে ফাইনেন্সিয়েল ইয়েৰ টুৱেণ্টি টুৱেণ্টি ওৱান আৰু টুৱেণ্টি টুৰ কাৰণে কিমান হ'ব বুলি কৈছে যে এইট পইণ্ট এইট আৰু নাইন পাৰ্চেণ্টৰ ভিতৰ হ'ব বুলি কৈছে আৰু জি টি বিৰ ওপৰত যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে আমাৰ চেনেলত গৈ পেলাই জি টি বি ওপৰত ভিডিঅ'টো চাব পাৰে নেক্সট হৈছে ইণ্ডিয়ান ৰেচলাৰ প্ৰিয়া মালিকে গ'ল্ড মেডেল পাইছে ক'ত পাইছে টুৱেণ্টি টুৱেণ্টি ওৱান মানে দুহেজাৰ একৈছৰ ৱৰ্ল্ড কেডেট ৰেচলিং চেম্পিয়নশ্বিপত হাংগ্ৰীৰ বুডা পেষ্টত হৈছিলে নেক্সট হৈছে এগৰাকী এক্ট্ৰেছৰ বিষয়ে আৰু সেই তেওঁ হৈছে চাউথৰ এজন এক্ট্ৰেছ নাম হৈছে জয়ন্তী তেওঁৰ আজি মৃত্যু হৈছে আৰু তেওঁ এক্টিঙৰ কেৰিয়াৰ মানে এক্টিং ষ্টাৰ্ট কৰিছিলে নাইনটিন ছিক্সটি থ্ৰীত আৰু পাঁচশৰো অধিক তেওঁ চিনেমাত কাম কৰিছে ফিল্মত কাম কৰিছে আৰু তাৰ লেংগুৱেজবিলাক হৈছে কানাডা তেলেগু তামিল মালায়ালম আৰু হিন্দী ছবিটো তেওঁ কাম কৰিছে নেক্সটটো হৈছে নাছাৰ ওপৰত মানে নাচাৰ নাম আমি শুনিছোঁ নাছা কি হয় ইউ এছ স্পেচ এজেঞ্চি হয় তো নাছাই কি কৰিছে স্পেচ এক্স নামৰ তাৰমানে কেলিফৰ্ণিয়াৰ এটা কোম্পেনী সেইটো কি কৰিছে চিলেক্ট কৰিছে কিহৰ কাৰণে চিলেক্ট কৰিছে যে আৰ্থৰ পৰা এটা ফাৰ্ষ্ট মিছন মিছন এটা ষ্টাৰ্ট কৰিব কিহৰ ওপৰত ষ্টাৰ্ট কৰিব তেওঁলোকে কি কৰিব যেনেকৈ আমাৰ আৰ্থৰ কাৰণে মোন আছে চন্দ্ৰ আছে আমাৰ ঠিক তেনেকৈ জুপিটাৰৰ কাৰণে মোন আছে তাৰ নাম হৈছে ইউৰোপা সেই ইউৰোপাটোৰ ওপৰত কি কৰিব ইনভেষ্টিগেশ্যন কৰিবলৈ আৰ্থৰ পৰা ফাৰ্ষ্ট এটা মিছন উলিয়াব আৰু সেই মিছনটোৰ কাৰণে নাছাই কাক চিলেক্ট কৰিছে স্পেচ এক্সক চিলেক্ট কৰিছে আৰু সেই মিছনটোক কি বুলি কোৱা হয় ইউৰোপা ক্লিপাৰ মিছন বুলি কোৱা হয় আৰু সেইটো লঞ্চ হ'ব অক্টোবৰত টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ অক্টোবৰত লঞ্চ হ'ব আৰু নাছাৰ এডমিনিষ্ট্ৰেটৰ হৈছে বিল নেন্নচন আৰু হেড কোৱাৰ্টাৰ হৈছে ৱাশ্বিংটন ডি চি ইউনাইটেড ষ্টেটছ আৰু নাছা ফাউণ্ডেড হৈছিলে নাইণ্টিন ফিফটি এইটৰ এক অক্টোবৰ তাৰিখে আৰু স্পেচ এক্সৰ ফাউণ্ডাৰ আৰু চি ইঅ' হৈছে ইলন মাস্ক আমি নাম শুনিছোঁ তেখেতৰ আৰু স্পেচ এক্স ফাউণ্ডেড হৈছিলে টু থাউজেণ্ড টু আৰু স্পেচ এক্সৰ হেডকোৱাৰ্টাৰ হৈছে কেলিফৰ্ণিয়া ইউনাইটেড ষ্টেটছ অফ আমেৰিকা নেক্সটটো হৈছে পাছেঅ' ডেল প্ৰাডো আৰু ৰেটায়াৰ' পাৰ্ক ক'ৰ হয় মেড্ৰিডৰ আছে আৰু স্পেইনৰ স্পেইনৰ মেড্ৰিডত আছে ত' এইটো পিকচাৰটো আপোনালোকে দেখি পাইছে তো এইটো কি কৰিছে ইউনেস্ক' নিজৰ ৱৰ্ল্ড হেৰিটেজ চাইট যিবিলাক আছে আমি যোৱাকালিও পঢ়িছিলোঁ ৱৰ্ল্ড হেৰিটেজ চাইটছৰ যিখন লিষ্ট তাত ইনক্লুড কৰিছে আৰু ইণ্ডিয়াত ৱৰ্ল্ড হেৰিটেজ নাম্বাৰ কিমান আছে যদি আপোনালোকে কালি কাৰেণ্ট এফেয়াৰ্চ আছে গম পায় তেতিয়াহ'লে কমেণ্টত আপোনালোকে ক'ব যে কিমান আছে নেক্সটটো হৈছে গ'ল্ডেন ৰাইচৰ ওপৰত গ'ল্ডেন ৰাইচ হৈছে এটা জেনেটিকেলি মডিফাইড ৰাইচ তাৰমানে তাৰ যিটো জিনবিলাক সেইবিলাক চেঞ্জ কৰি পেলাই এটা ৰাইচ বনোৱা হয় সেইটো হৈছে গ'ল্ডেন ৰাইচ আৰু সেই গ'ল্ডেন ৰাইচটো প্ৰডাকশ্যন কৰিবৰ কাৰণে চাৰ্টিফিকেশ্যন পাইছে মানে এপ্ৰোভেল পাইছে কোনে পাইছে ফিলিপাইনছ আৰু এইটো ফাৰ্ষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড যোনে এপ্ৰোভেল পাইছে আৰু এই গ'ল্ডেন ৰাইচটো কাৰ কোনে বনাইছিল গ'ল্ডেন ৰাইচটো বনাইছিল ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ ফিলিপাইন ৰাইচ ৰিচাৰ্চ কাৰ লগত লগ লাগি বনাইছিল ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট মানে আই আৰ আৰ আই আৰু এই গ'ল্ডেন ৰাইচটো কি হয় বিকজ এইটো কি ব্ৰাইট য়েল্ল' কালাৰটো দেখিবলৈ আমাৰ হালধীয়া নিচিনাই সেনেকৈ গ'ল্ডেন ৰাইচ বুলি কোৱা হয় আৰু ইয়াত কোৱা কোৱা হৈছে যে এই ৰাইচটোত মানে এই চাউলটোত ভিটামিন এ খুব বেছি পৰিমাণে থাকিব তাৰমানে ফৰ্টি পাৰ্চেণ্ট ভিটামিন এ থাকিব বুলি কোৱা হৈছে আৰু ফিলিপাইনছৰ প্ৰেছিডেণ্ট হৈছে ৰড্ৰিগো ডিউটেৰ আৰু ফিলিপাইনছৰ কেপিটেল হৈছে মানিলা আৰু ফিলিপাইনছৰ কাৰেঞ্চি হৈছে ফিলিপাইন পেচ' নেক্সটটো হৈছে ছিংগাপুৰৰ এটা গ্ৰুপ আছে নামটো হৈছে ছানচিভ গ্ৰুপ এইটো কি হয় এটা এনাৰ্জি চলিউচন দিয়া এটা মানে গ্ৰুপ এটা কোম্পেনী বুলি ক'ব পাৰি আৰু এইটোৱে কি কৰিছে যে টু বিলিয়ন ডলাৰছ খৰচ কৰিছে কিহত কি কৰিবলৈ খৰচ কৰিছে যে ফ্ল'টিং চ'লাৰ ছিষ্টেম বনাব যে এইটো আপোনালোকে পিকচাৰটোত দেখি পাইছে যে পানীত উপঙি আছে চ'লাৰ প্লেটবিলাক তো সেইবিলাকে সেইটোৱে কৰিলে কি হ'ব যে আমাৰ যিটো ৰিনিউয়েবল পাৱাৰ জেনেৰেশ্যন সেইটো আমাৰ বাঢ়িব ডাবল কৰিব বুলি কোৱা হৈছে আৰু এইটো ক'ত আছে ক'ত কৰিব তেওঁলোকে ইণ্ডোনেছিয়াৰ তেওঁলোকৰ ওচৰত যিখন আছে ইণ্ডোনেছিয়াৰ চিটি বাটাম বাটাম চিটিখনত কৰিব আৰু সেইখন ক'ৰ চিটি ইণ্ডোনেছিয়াৰ চিটি আৰু এইটো কোৱা হৈছে যে এইটো এক্সপেক্ট কৰা হৈছে যে সেইটো কেপাচিটি পাৱাৰ কেপাচিটি কিমান দিব বুলি কৈছে টু পইণ্ট টু গিগা ৱাটচ দিব বুলি কোৱা হৈছে আৰু ইণ্ডোনেছিয়াৰ কেপিটেল হৈছে জাকাৰ্টা নেক্সটটো হৈছে টুৱেণ্টি ছিক্স জুলাই তাৰমানে যোৱাকালি যোৱাকালি কি বুলি উদযাপন কৰা হয় যে ইণ্টাৰনেশ্যনেল ডে' ফৰ কনজাৰ্ভেশ্যন অফ দ্য মেংগ্ৰোভ ইক' চিষ্টেম বুলি উদযাপন কৰা হয় নেক্সট ত' আই এন এছ আই এন এছৰ ফুল নেক্সটটো হৈছে আই এন এছ আই এন এছৰ ফুল ফৰ্মটো হৈছে ইণ্ডিয়ান নভেল শ্বিপ ইণ্ডিয়ান নভেল শ্বিপ এখন আছে যিখনৰ নাম হৈছে তালৱাৰ সেইখনে এটা এক্সাৰচাইজত পাৰ্টিচিপেট কৰিব আৰু যিটো ক'ৰ ক'ৰ পৰা ক'লৈকে হ'ব যে টুৱেণ্টি ছিক্স জুলাই টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পৰা ছিক্স আগষ্টলৈকে হ'ব আৰু ক'ত হ'ব ইষ্ট কোষ্ট অফ আফ্ৰিকা আফ্ৰিকাৰ ইষ্ট কোষ্টত হ'ব নেক্সট হৈছে ইউনিয়ন হোম মিনিষ্টাৰ অমিত শ্বাহ আমি নামটো শুনিছোঁ আৰু তেখেতে কি কৰিছে যে চহৰাত এটা ৱাটাৰ ছাপ্লাই স্কীম কি কৰিছে ইনগ্ৰেট কৰিছে তাৰমানে ফিটা কাটিছে আৰু এই স্কীমটোৰ কাৰণে টুৱেণ্টি ফ'ৰ পইণ্ট এইট কাৰ'ড ৰুপিজ চেংচন কৰা হৈছিলে আৰু এইটো ফাৰ্ষ্ট কনচেপ্টটো কাৰ আছিলে মেঘালয় গভমেণ্টৰ আছিলে নেক্সট হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে কি কৰিছে ডিমা হাছাৰ এখন ভিলেজ আছে মান্দাৰ দিছা ভিলেজ বুলি আৰু তাত কি কৰিছে আধাৰশিলা স্থাপন কৰিছে কিহৰ যে বেম্ব' ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক এখন হ'ব তাত আৰু তাৰ কাৰণে কি কৰিছে আধাৰশিলা স্থাপন কৰিছে নেক্সট হৈছে উজবেকিস্তানে এখন ইণ্টাৰনেশ্যনেল কনফাৰেন্স হোষ্ট কৰিছিলে তাৰমানে পাতিছিলে সেইখনৰ নাম হৈছে চেণ্ট্ৰেল এণ্ড চেণ্ট্ৰেল এণ্ড চাউথ এছিয়া ৰিজিয়নেল কানেক্টিভিটি আৰু সেইখন টাছকেণ্টত পতা হৈছিলে আৰু সেই কনফাৰেন্সখনত ৱৰ্ল্ডৰ বিভিন্ন দেশে পাৰ্টিচিপেট কৰিছিলে তো আজিৰ কাৰণে ইমানেই আছিল যদি আপোনালোকে ভিডিঅ'টো চাই বুজি পালে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাটিং